অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, অসমীয়া মানুহখিনিক ইমান কেঁকুৰা চেপা দিবলৈ আৰু বন্ধ কৰক। আমি কথাবিলাক আপোনালোকক কৈ কৈ আমাৰ আমনি লাগিছে, প্ৰতিবাদ কৰি কৰি আমনি লাগিছে। কি কৰিলে এতিয়া আপোনালোকে কথাবিলাক বুজি পাব? আমি বুজিবলৈ আমাৰ অকণমান অসুবিধা হৈছে। আমি বাৰে বাৰে কৈ আছোঁ যে অত্যাধিক মূল্য বৃদ্ধিয়ে অসমীয়া ৰাইজক, খাতি খোৱা ৰাইজক, মধ্যবিত্ত শ্ৰেণীৰ ৰাইজক বাৰুকৈয়ে কোঙা কৰিছে। এনেকৈ হ'লে মধ্যবিত্ত শ্ৰেণী, খাতি খোৱা, যিসকলে দিন হাজিৰা কৰি জীৱন নিৰ্বাহ কৰে, এই মানুহখিনি আৰু জীয়াই থাকিবলৈ অসুবিধা হ'ব। কিন্তু কথাষাৰ আপোনালোকে বুজি নাপায়। আপোনালোকে চাওক, আজিৰ তাৰিখত কি হৈছে, এই সময়ত 1 কেজি দাইলৰ দাম 140 টকা পৰ্যন্ত হৈছেগৈ, 1 লিটাৰ মিঠাতেলৰ দাম 240 টকা পৰ্যন্ত হৈছেগৈ, চাউলৰ দামো বৃদ্ধি হৈছে সাংঘাতিক ধৰণে। গতিকে এনেকৈ হ'লে যিসকল খাতি খোৱা ৰাইজ দৈনিক হাজিৰা কৰি জীয়াই আছে, যিসকল মধ্যবিত্ত শ্ৰেণী, যিসকলে চাকৰি বাকৰি নকৰে, সাধাৰণ ব্যৱসায় বাণিজ্য কৰি চলি আছে, এই মানুহবিলাকে কেনেকৈ জীয়াই থাকিব? এতিয়া এই কথাবিলাক যদি আমি আপোনালোকক দৃষ্টিগোচৰ কৰিব বিচাৰিলে, আপোনালোকৰ বিভাগৰ দায়িত্বত থকা কোনোবা কোনোবা মন্ত্ৰী, বিধায়কে হয়তো এনেকুৱা ধৰণৰ মন্তব্য কৰিব যে দাইলৰ দাম বৃদ্ধি হৈছে, কলডিল খাব লাগে, পচলা খাব লাগে, ঢেকীয়া খাব লাগে। মানে তাৰ অৰ্থ এইটোৱে হ'বগৈ যে আমি সেই আদিম যুগত যেনেকৈ মানুহে হাবিত বসবাস কৰি হাবি বন খাই জীয়াই আছিলে, এনেকুৱা এটা ধৰণৰ কথা হ'বগৈ যে এইটো দিন দেখিবৰ কাৰণে কিন্তু অসমীয়া মানুহে আপোনালোকক ভোট দি চৰকাৰ গঠন কৰিবলৈ দিয়া নাছিলে, এইটো দিন দেখিবৰ কাৰণে কিন্তু অসমীয়া মানুহে আপোনাক মুখ্যমন্ত্ৰী বনোৱা নাছিলে। গতিকে সময় থাকোঁতেই কথাবিলাক আপোনালোকে বুজি পাওক, কেঁকুৰা চেপা দিয়া বন্ধ কৰক। যিসকল মন্ত্ৰী বিধায়ক অকমান্য, যিসকলে এটা বিভাগ চলাব নোৱাৰে, তেনেকুৱা মন্ত্ৰী বিধায়কবিলাকক আপোনালোকে আপুনি দায়িত্বৰ পৰা আঁতৰাই দিয়ক। অন্যথা এটা কথা কিন্তু স্পষ্ট, অনাগত সময়ত কিন্তু আপোনালোকে ইয়াৰ ফল ভোগ কৰিব লাগিব। আমি দৈনিক এইবিলাক কথা অসমৰ প্ৰতিটো জাতীয় জনগোষ্ঠী সংগঠনে আপোনালোকক দৃষ্টিগোচৰ কৰি আহিছোঁ যে মূল্যবৃদ্ধি, গোটেই বিষয়টো আপোনালোকৰ নিৰ্বাচনী ইছ্যু আছিলে। মূল্যবৃদ্ধি যেতিয়া অত্যাধিক হৈছিলে কংগ্ৰেছ চৰকাৰৰ দিনত, সেইটো সময়ত মূল্যবৃদ্ধিক ইছ্যু হিচাপে লৈ মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰিম বুলি কৈ আপোনালোকে চৰকাৰলৈ আহিছিলে। কিন্তু আপোনালোকে আজিৰ তাৰিখত পাভলুটি মাৰিছে, মূল্যবৃদ্ধিৰ কথা ক'লে আপোনালোকে বিষয়টো ইছ্যু ডাইভাৰ্ট কৰিব বিচাৰে, বা আপোনালোকে টুলুঙা মন্তব্য দি, দায়সৰা মন্তব্য দি আপোনালোকে হাৰি যাব বিচাৰে। কিন্তু এনেকৈতো আৰু নহ'ব যে অসমীয়া মানুহখিনিওতো খাই বৈ জীয়াই থাকিব লাগিব। অন্তত পুষ্টিকৰ আহাৰ অসমীয়া খাতি খোৱা ৰাইজেও, দিন হাজিৰা কৰা ৰাইজেও, মধ্যবিত্ত শ্ৰেণীৰ ৰাইজেও জীয়াই থাকিব বিচাৰে, অন্তত পুষ্টিকৰ আহাৰ গ্ৰহণ কৰিব বিচাৰে। কিন্তু আপুনি দিছে যিমান তাতকৈ দুগুণে অসমীয়া মানুহৰ পৰা নি থকা যিটো নীতি, এইটো বন্ধ কৰিব লাগে। পুনৰবাৰ কৈছোঁ যে অত্যাধিক মূল্যবৃদ্ধিয়ে অসমীয়া মানুহৰ জীয়াই থকাৰ পথ ৰুদ্ধ কৰিছে, পাৰিলে এইটো বন্ধ কৰক, অন্যথা কিন্তু আপুনি ইয়াৰ ফল অনাগত সময়ত বাৰুকৈ ভুগিব লাগিব।